মৰ্নিং এভৰিওৱান আজি হৈছে সোমবাৰ ফেব্ৰুৱাৰী মাহৰ আজি 7 তাৰিখ 2023 আজিও আহিছোঁ গাহৰি ফাৰ্মত বেজী মাৰিবৰ বাবে এয়া বেজী মাৰিবৰ বাবে ৰেডি কৰিছোঁ বেজী মৰা হৈ গ'ল দুটা গাহৰিক বেজী মাৰিলোঁ দুটা গাহৰিৰ মানে লাম্পি ৰোগ হৈছে লাম্পিৰ ভেকচিন মৰা হৈছে এয়া গাহৰিক দানা দিয়া হৈছে দানাৰ লগত দিয়া হৈছে এইবোৰ যে দেখিছে এয়া হৈছে ধানৰ পূৰা ধানৰ বাকলি গুড়ি কৰা হৈছে তাৰপিছত আৰু আছে তাত চাপৰ দিয়া আছে তাৰপিছত মিনাৰেল মিক্সাৰ মিক্স কৰা হৈছে নিমখ মানে সৈতে মিক্স কৰি দিয়া হৈছে আৰু লিপ চেপ লিপ দিয়া হৈছে